কৰাটোৱে যেন এক বিভীষিকা। বিগত সময়ত অৰুণাচল প্ৰদেশৰ বুকুত হেৰাই গৈছে বহু হেলিকপ্টাৰ যাত্ৰী। তথ্য অনুসৰি বিগত 16 মাৰ্চ পৰ্যন্ত প্ৰায় 2 দশকত পাহাৰীয়া ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত মুঠ 14টা বিমান দুৰ্ঘটনা সংঘটিত হৈছে। দুৰ্ঘটনাকেইটাত প্ৰাণ হেৰুৱাইছে প্ৰায় 50জন যাত্ৰীয়ে। অৰুণাচল প্ৰদেশৰ কোনো অঞ্চলত এক চুম্বকীয় শক্তি থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে, যাৰ বাবে নিৰ্দিষ্ট অঞ্চলকেইটাৰ ওপৰেৰে বিমান পাৰ হৈ যোৱাত বিফল হয়। আৰু ইয়াৰোপৰি পাহাৰীয়া ৰাজ্যখনত সঘনাই বতৰ সলনি হোৱাটো বিমান দুৰ্ঘটনাৰ অন্য এক কাৰণ বুলি ঠাৱৰ কৰা হৈছে। আৰু যদি আমি কওঁ, 1997 চনৰ অৰুণাচল প্ৰদেশৰ টাৱাঙৰ পৰা 40 কিলোমিটাৰ নিলগত বায়ুসেনাৰ হেলিকপ্টাৰ দুৰ্ঘটনা হৈছিল, ফলত নিহত হৈছিল ভূতপূৰ্ব ৰাজ্যিক প্ৰতিৰক্ষা মন্ত্ৰী NBN সমূহৰ লগতে আন 4জন লোক, য'ত এজন বায়ুসেনাৰ মেজৰ জেনেৰেল RC নাটপালো নিহত হৈছিল। পৰৱৰ্তী সময়ত 2001 চনত ৰাজ্যখনৰ এখন পৱনহংস হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈ অৰুণাচল প্ৰদেশৰ শিক্ষামন্ত্ৰী ডেৰা নাটুং আৰু 5জন লোক নিহত হৈছিল। 2009 চনত বায়ুসেনাৰ এখন মালবাহী হেলিকপ্টাৰ অৰুণাচল প্ৰদেশৰ মেচুকাত দুৰ্ঘটনাগ্ৰস্ত হৈ 13জন লোকে মৃত্যুমুখত পৰে। ইয়াৰোপৰি 2011 চনৰ 19 এপ্ৰিলত MI-17 যাত্ৰীবাহী হেলিকপ্টাৰখন গুৱাহাটীৰ পৰা উৰা মাৰি টাৱাং পোৱাৰ পিছতে দুৰ্ঘটনাগ্ৰস্ত হয়। আৰু হেলিকপ্টাৰত থকা মুঠ 23গৰাকী যাত্ৰীৰ ভিতৰত 17জনেই মৃত্যুক আঁকোৱালিবলগীয়া হয়। আৰু একেটা মাহৰে 29 এপ্ৰিলত অৰুণাচল প্ৰদেশৰ ভূতপূৰ্ব মুখ্যমন্ত্ৰী দৰ্জী খাণ্ডুৰ লগতে পাইলটসহ 4জন লোকৰ পৱনহংস হেলিকপ্টাৰত দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু হয়। 2022 চনৰ বৰ্ষতো অৰুণাচল প্ৰদেশৰ উজনি চিয়াং জিলাত ALA's ধ্ৰুৱ হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈ সামৰিক বাহিনীৰ 2গৰাকী লোকৰ মৃত্যু হয়। আৰু খেহতীয়া যোৱা 16 মাৰ্চত ৰাজ্যখনৰ এখন চিতা হেলিকপ্টাৰো দুৰ্ঘটনাগ্ৰস্ত হয় আৰু 2গৰাকী পাইলটে প্ৰাণ হেৰুৱায়। এইদৰে ইটোৰ পিছত সিটো হেলিকপ্টাৰ দুৰ্ঘটনা ৰাজ্যখনত বিভীষিকাৰ সৃষ্টি কৰিছে। কি কাৰণত হেলিকপ্টাৰ দুৰ্ঘটনা সংঘটিত হৈ আহিছে তাৰ কোনো স্পষ্ট কাৰণ এই পৰ্যন্ত লাভ নকৰিলেও চুম্বকীয় শক্তি আৰু সঘন পৰিৱৰ্তন বতৰকেই মূল কাৰণ বুলি ধাৰণা কৰা হৈছে। এনে সময়ত ধাৰণা ভিত্তিত নিতান্ত এক গৱেষণাৰ প্ৰয়োজন আছে। গৱেষণাৰ জৰিয়তে ৰাজ্যখনত বিমান দুৰ্ঘটনাৰ কাৰণ স্পষ্ট কৰি দুৰ্ঘটনা প্ৰৱণ এলেকাসমূহ চিনাক্ত কৰাৰ প্ৰয়োজনীয়তা হৈ পৰিছে। অন্যথা অনাগত সময়তো হেৰুৱাব লগা হ'ব বহু মানৱ সম্পদ।